हेलो स्टूडेंट्स, आम लास्ट क्लास सिंगल स्लाइडर क्रैंक मेकानिजिम इनवर्जन चाहिए। तार आम दूटा इनवर्जन पढ़ी, एटा आमार पेंडुलम पाम और इटो आमार ऑसिलेटिंग सिलिंडर इंजिन। सो आज पढ़ीम रोटरी इंटरनल कम्बशन इंजिन बा जेनम इंजिन। समटाइम्स बैक रोटरी इंटरनल कम्बशन इंजिन्स वर यूज्ड इन एविएशन, बट नाउ इट इज गैस टर्बाइन इंजिन्स आर यूज्ड इन दिस प्लेन। तो आगते कि হৈছিলে, आगते आमार जुन्तु एविएशन एविएशन इंडस्ट्री माने एरोप्लेन बुरत कि करिसिले, आमार इन रोटरी इंटरनल कम्बशन इंजिन यूज करिसिले। तोमालके होयतो किसिमान सिनेमात देखिसा किसिमान प्लेन आसे जत कि होय तुमार प्लेन खनर मुखावर एखन पांखा थाके, देखिसा नै पांखा एखन थाके जे पांखा खन घुरे। हे पांखा घुरा जुन्तु इंजिन हेतु आसिले रोटरी इंटरनल कम्बशन इंजिन, किंतु आजिकालि हेतु इंजिन नाय, तार ठाइत आमी यूज करू गैस टर्बाइन इंजिन। इट कन्सिस्ट अफ सेवेन सिलिंडार इन वन प्लेन, अल रिवल्वस एराउंड ए फिक्स सेंटर डी एज शोन इन फिगर, व्हाइल द क्रैंक लिंक टू इट्स फिक्सड। तो इयात कि होइसे, इयात आमार सातटा सिलिंडार आछे, इयात देखिसा फिगारत सातटा सिलिंडार आछे, गुटेकेइटा सिलिंडार एटा पॉइंटर एराउंड घूरे, आरु जोंटो लिंक टू द फिगार दिसा लिंक टू हेतु फिक्स थाके, आरु हे लिंक टू तो फिक्स थाके, आरु बाकी गुटे सिलिंडार गिटा घूरे, आरु सिलिंडार गिटात कि होय आमार पिस्टन गिटा रेसिप्रोकेट करे। इन दिस मेकानिजम व्हेन द कनेक्टिंग रड लिंक फोर रोटेट्स द पिस्टन लिंक थ्री रेसिप्रोकेट्स इनसाइड द सिलिंडार लिंक वन। तो मैं कैसो इत की लिंक वन तो सिलिंडार, लिंक टू तो तुम्हार जो फिक्स लिंक जार एगेन जार जो मानने तुम गोटेक कानेक्टिंग रड घूरे और पिस्टन तो लिंक थ्री और कानेक्टिंग लग लिंक फोर। तो क्या हम कानेक्टिंग रडडाल जो रोटेट कर सिलिंडारकटाओ रोटेट कर सिलिंडारकटा रोटेट कर पिस्टनकटा सिलिंडार ऊलवा सोमा कर एबार एट ऊल एबार इटो ऊल् सोमाय ऊलवा सोमा कर और सिलिंडारकटा कि है जी ऊलवा सोमा कर तार कारण आम एनार्जी पाँ और युके क्या रोटरी इंटरनल कम्बशन इंजिन। तो मेनलि कि है सिलिंडार कम्बशन है कम्बशन कारण सिलिंडार तो रेसिप्रोकेट कर सिलिंडार रेसिप्रोकेट कर इटो कर गोटेकटा सिलिंडार रेसिप्रोकेट कर और तार जो एनार्जी जेनेट है तार कारण इंजिन तो चले। तो ये रोटरी इंटरनल कम्बशन इंजिन। सो यार जो एनिमेशन स्लाइड हेतु आमी नेक्स्ट स्लाइड चाम। सो यू आमार सेटअप है इंटरनल रोटरी इंटरनल कम्बशन इंजिनर बा जेनम इंजिनर। इयात आमार सातटा सिलिंडार आछे, कानेक्टिंग रड आछे, पिस्टन आछे जोंतु आमार सिलिंडार रेसिप्रोकेट करे, कानेक्टिंग रड गिडाल रोटेट करे आरु जोंडाल क्रैंक आछे डाल फिक्स थाके। तार पछत वर्क केनेके करे, वर्क करोते देखिसा जे आमार कानेक्टिंग रड गिडाल घुरिछे, हे कारणे आमार जो आम पिस्टन थे सिलिंडार आम रेसिप्रोकेट कर आप डाउन कर स्लाइड कर। नेक्स्ट आ क्रैंक एंड शॉट स्लॉटेड लिवर क्विक रिटर्न मोशन मेकानिजिम। सो फिगर तो भल्ड चुना चुना लिंक थ्री इज फिक्सड, लिंक थ्री यू फिक्सड आसे क्रैंक, लिंक टू क्रैंक रोटेट्स 360 डिग्री, लिंक टू तो क्रैंक जो कि 360 डिग्री रोटेट कर, लिंक वन स्लाइडर हुई स्लाइड्स ऑन लिंक फोर स्लॉटेड लीवर। तो यात कि लिंक थ्री तो फिक्स्ड आसे, लिंक टू तो क्रैंक है जो 360 डिग्री रोटेट कर और स्लाइडर तो लिंक वन जो कि लिंक फोर स्लाइड कर, लिंक फोर डाल स्लॉटेड लीवर डाल स्लाइड कर। When crank rotates from initial position A1 to A2 covering an angle alpha which is called cutting angle, slotted lever moves from D1 to D2 constituting the forward stroke. To yat ki hoy swa jetia amar jundu crank thake, crank to A1 position ot thake prothom initially A1 or pra jetia goi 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 A2 paige tetia ki hoy amar jundal slotted lever जोडाल सी डि सी डिडाल को पॉइंट थे D1 पॉइंट थे और स्लॉटेड लिवरडाल D1 गई पे D2 पाएगे और तैयार स्लॉटेड लिवरडाले टोटल एंगल कवर करे किमान अल्फा
বা ক্ৰেংকটো এইটো কি কয় যোনটো আমাৰ ক্ৰেংক থাকে বা শ্লাইডাৰ থাকে সেইটোৱে টোটেল এংগল কভাৰ কৰে আলফা আৰু সেই এংগলটোক কয় কাটিং এংগল আৰু এই ষ্ট্ৰকটোক কয় ফৰৱাৰ্ড ষ্ট্ৰক ড্ৰিং ফৰৱাৰ্ড ষ্ট্ৰক কাটিং টেক্স প্লেচ চ' কল কাটিং ষ্ট্ৰক আৰু ফৰৱাৰ্ড ষ্ট্ৰকত কি হয় কাটিং হয় সেইকাৰণে সেইটোক কয় কাটিং ষ্ট্ৰক আৰু ইয়াত কি হয় চোৱা সেই ডি পইণ্টৰ পৰা এটা এক্সটাৰ্নেল লিংক দি পিনি টুলটো লগা থাকে চ' প্ৰথম যেতিয়া ক্ৰেংকডাল ডি ওৱান পজিশ্যনত থাকে টুলটো ই ওৱান পজিশ্যনত থাকে আৰু ক্ৰেংকডাল গৈ পিনি যেতিয়া ডি টু পজিশ্যন পায়গৈ টুলটো গৈ পিনি তোমাৰ ই টু পজিশ্যন পায়গৈ আৰু ফৰৱাৰ্ড ষ্ট্ৰকটো হৈ যায় আৰু কাটিং হয় হোৱেন ক্ৰেংক ৰটেটছ ফ্ৰম পজিশ্যন এ টু টু এ ওৱান কভাৰিং এন এংগল বিটা হুইচ ইজ কল ৰিটাৰ্ণ এংগল শ্লটেড লিভাৰ মুভছ ব্ৰেক ফ্ৰম ডি টু টু ডি ওৱান কনষ্টিটিউটিং দ্য ৰিটাৰ্ণ ষ্ট্ৰক তো কি হয় যেতিয়া আমাৰ ক্ৰেংকটোৱে এটা চাইকেল কমপ্লিট কৰিবলৈ এ টুৰ পৰা আকৌ আহি পিনি এ ওৱান পাইহি প্ৰথম এ ওৱানৰ পৰা ক্লক ৱাইজ গৈ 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 এ টু পালে আকৌ ক্লক ৱাইজ এ টুৰ পৰা গৈ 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 এ ওৱান পালে তো যেতিয়া এ ওৱান পায়গৈ তেতিয়া কি হয় আমাৰ শ্লটেড লিভাৰডাল ডি টুৰ পৰা উভতি ডি ওৱান পাইহি আৰু তেতিয়া টুলটো কি হয় আমাৰ ই টুৰ পৰা উভতি আহি ই ওৱান পাইহি আৰু সেইটো ৰিটাৰ্ণ ষ্ট্ৰকটো কমপ্লিট হয় আৰু এই গোটেইটো কৰোঁতে তোমাৰ ক্ৰেংকটোৱে বিটা এংগল কভাৰ কৰে যোনটোক কয় ৰিটাৰ্ণ এংগল ডিউৰিং ৰিটাৰ্ণ ষ্ট্ৰক কাটিং ডজ নট টেক প্লেচ চ' কল আইডিয়েল ষ্ট্ৰক আৰু ৰিটাৰ্ণ ষ্ট্ৰকত কি হয় কাটিং নহয় সেইকাৰণে সেইটোক কয় আইডিয়েল ষ্ট্ৰক এই কাটাৰে ফিক্স টু দ্য শ্লটেড লিভাৰে ডি উইথ লিংক ফাইভ টু পাৰফৰ্ম দ্য কাটিং অপাৰেশ্যন মই কৈছোঁৱেই যে কাটাৰটো এডাল এক্সটাৰ্নেল লিংক দি পিনি ফিট কৰা থাকে যোনটোৱে কাটিং অপাৰেশ্যন কৰে চ' যে চ' ফিগাৰত সেইটো তোমালোকে দেখিছা নেক্সট লাইনত তোমালোক ইয়াৰ এনিমেশ্যনটো চাবা তেতিয়া ভালদৰে বুজি পাবা ক্ৰেংক এণ্ড শ্লটেড লিভাৰ কুইক ৰিটাৰ্ণ মেকানিজিম ইয়াত চোৱা আমাৰ ক্ৰেংকটো ৰোটেট কৰিছে সেইটো কাৰণে আমাৰ কি হৈছে শ্লাইডাৰডাল এই শ্লটেড লিভাৰটোত আপ ডাউন কৰিছে ৰেচিপ্ৰকেট কৰিছে আৰু সেইটো কাৰণে আমাৰ শ্লটেড লিভাৰটো আগ পিছ কৈছে আৰু শ্লটেড লিভাৰৰ পৰা এডাল আমাৰ লিংক দি পানি আমাৰ হেৰিটো কানেক্টেড আছে কি কয় এইটো আমাৰ টুলটো আৰু সেইকাৰণে টুলটো ৰেচিপ্ৰকেট কৰিছে আৰু টুলটো ৰেচিপ্ৰকেট কৰোঁতে প্ৰথম আগলৈ যাওঁতে সেইটো হৈছে ফৰৱাৰ্ড ষ্ট্ৰক আৰু ৰিটাৰ্ণ আহোঁতে সেইটো হৈছে ৰিটাৰ্ণ ষ্ট্ৰক ইয়াত মই কৈছোঁৱেই যে কাটিং এংগলটো বেছি হয় আৰু ৰিটাৰ্ণ এংগলটো কম হয় তোমালোকে ফিগাৰটোত দেখিছা কাটিং এংগলটো বহুত বেছি আৰু ৰিটাৰ্ণ এংগলটো কম তো সেইকাৰণে কি হয় চ' টাইম টেকেন ইন ফৰৱাৰ্ড ষ্ট্ৰক ইজ মোৰ দেন টাইম টেকেন ইন ৰিটাৰ্ণ ষ্ট্ৰক হেন্স কুইক ৰিটাৰ্ণ মেকানিজিম তো কি হয় যিহেতু কাটিং এংগলটো বেছি আৰু ৰিটাৰ্ণ এংগলটো কম সেইটো কাৰণে কি হয় ফৰৱাৰ্ড ষ্ট্ৰকটোত বেছি টাইম লাগে আৰু ৰিটাৰ্ণ ষ্ট্ৰকটোত কম টাইম লাগে সেইকাৰণে কয় কুইক ৰিটাৰ্ণ মেকানিজিম সোনকালে ৰিটাৰ্ণ হৈছে দিছ মেকানিজিম ইজ মষ্টলি ইউজড ইন শ্বেপিং মেচিনছ শ্লটিং মেচিনছ এটচেট্ৰা শ্বেপিং মেচিন আৰু শ্লটিং মেচিনত এই মেকানিজিমটো ইউজ কৰা হয় তাৰপৰা আহিলে এতিয়া টাইম ৰেচিঅ' অফ কুইক ৰিটাৰ্ণ মেকানিজিম টাইম ৰেচিঅ'টো হ'ব টাইম অফ কাটিং ষ্ট্ৰক বা টাইম অফ ৰিটাৰ্ণ ষ্ট্ৰক তো হ'ব কাটিং এংগল বাই ৰিটাৰ্ণ এংগল হ'ব আলফা বাই বিটা তো আলফা বিটা মানে কিমান 360 মাইনাছ আলফা তুমি ফিগাৰটো চালে গম পাবা ফিগাৰটোত চোৱা আলফা দেখিছা আলফাটো আলফাটো যিমান হয় বিটাটো কি হ'ব 360 মাইনাছ আলফা হ'ব তো সেইটোৱে ইয়াত লিখিছে ইট ইজ টু বি নোটেড ডেট দ্য টাইম ৰেচিঅ' অফ এ কুইক ৰিটাৰ্ণ মেকানিজিম ডজ নট ডিপেণ্ডছ অন এমাউণ্ট অফ ৱৰ্ক বিং ডান অৰ ইভেন অন দ্য স্পীড অফ দ্য ড্ৰাইভিং মটৰ তো কি হয় টাইম ৰেচিঅ'টো আমাৰ কিমান কাম কৰিছোঁ কিমান কাটিং কৰিছে তাৰ ওপৰত ডিপেণ্ড নকৰে বা মটৰটোৰ কিমান স্পীড সেইটোৰ ওপৰত ডিপেণ্ড নকৰে এইটো কিহৰ ওপৰত ডিপেণ্ড কৰে ইট ডিপেণ্ডছ অনলি অন দ্য জ্যামিট্ৰি অফ দ্য ডিভাইচ ডেট ইজ কাইনেমেটিক প্ৰপাৰ্টি অফ মেকানিজিম ইট চেল্ফ ইন অৰ্ডাৰ টু গেট আলফা গ্ৰেটাৰ দেন বিটা দ্য কুইক ৰিটাৰ্ণ প্ৰপাৰ্টি তো কুইক ৰিটাৰ্ণটো আলফা আৰু বিটাৰ ওপৰতহে ডিপেণ্ড কৰে কাটিং ষ্ট্ৰকটো কিমান কাটিং এংগলটো কিমান আৰু ৰিটাৰ্ণ এংগলটো কিমান সেইটোৰ ওপৰতহে ডিপেণ্ড কৰে কাটিং ৰেচিঅ'টো আৰু এইটো সেইকাৰণে জ্যামিত্ৰিটোৰ ওপৰত ডিপেণ্ড কৰে আমি কিদৰে মেকানিজিমটো বনাইছোঁ কাটিং এংগলটো কিমান ৰাখিছোঁ ৰিটাৰ্ণ এংগলটো কিমান ৰাখিছোঁ তাৰ ওপৰতে ডিপেণ্ড কৰে আমাৰ টাইম ৰেচিঅ'টো নেক্সট আহিলে উইথৱৰ্ড কুইক ৰিটাৰ্ণ মেকানিজিম চ' এইটো চিমিলাৰেই হয় শ্লটেড লিভাৰ কুইক ৰিটাৰ্ণ মেকানিজিমৰ নিচিনা চ' চবেই ফিগাৰটো দেখিছা ইয়াত চোৱা লিংক টু ইজ ফিক্সড লিংক থ্ৰী ৰটেটছ টু হুইজ দ্য শ্লাইডাৰ লিংক ফ'ৰ ইজ ফিক্সড হুইজ শ্লাইডছ অভাৰ দ্য শ্লটেড লিভাৰ লিংক ওৱান তো ইয়াত কৈছে লিংকটোতো ফিক্সড আছে লিংক থ্ৰীটো কি হয় ৰটেট হয়
এই ডাঙৰ চাইকেল চাৰ্কলটো দেখি যাওঁ, চাৰ্কলটোত কি হয়, চাৰ্কলটোৰ মতে লিংক থ্ৰীটো ৰটেট হয়। টু হৈছে শ্লাইডাৰ, লিংক ফ'ৰ ইজ ফিক্সড। তাৰ লগত কি আছে, এটা লিংক শ্লাইডাৰ লিংক ফ'ৰ লাগি আছে, শ্লাইডাৰ এটা লাগি আছে যোনটোৱে কি কৰে, হুইচ শ্লাইডছ অভাৰ দ্য শ্লটেড লিভাৰ লিংক ওৱান, আৰু লিংক ওৱানটো হৈছে শ্লটেড লিভাৰ। তো ফিগাৰটোত চোৱা, আমাৰ লিংক টু যোনটো এ বি সেইটো ফিক্সড হয়, লিংক থ্ৰী বি চি সেইটো কি কৰে, ৰটেট কৰে, আৰু লিংক ফ'ৰ যোনটো শ্লাইডাৰ চি পইণ্টত যোনটো শ্লাইডাৰ আছে সেইটো কি কৰে, লিংক ওৱান মানে চি এ ডি, চি এ ডি লিংকটোত কি কৰে, এইটো শ্লাইড কৰে, আৰু সেইটো হৈছে শ্লটেড লিভাৰ। দ্য শ্লাইডাৰ লিংক ফ'ৰ ৰটেটছ এৰাউণ্ড দ্য বিগ চাৰ্কেল শ্বোন ইন দ্য ফিগাৰ। মই কৈছোঁৱে শ্লাইডাৰ যোনটো লিংক ফ'ৰ চি পইণ্টত আছে সেইটো দ্য পইণ্ট ডি অফ দ্য শ্লটেড লিভাৰ ৰটেটছ এৰাউণ্ড দ্য স্মল চাৰ্কেল শ্বোন ইন দ্য ফিগাৰ। তো শ্লটেড লিভাৰত চোৱা, যোনটো এন পইণ্ট চি এ ডি শ্লটেড লিভাৰ এন পইণ্ট ডি টো, এইটো স্মল চাৰ্কেলটোৰ তাত ঘূৰে। হুৱেন শ্লাইডাৰ লিংক ফ'ৰ ইজ এট চি ওৱান, পইণ্ট ডি অফ দ্য শ্লটেড লিভাৰ ইজ এট ডি ওৱান এণ্ড টুল ইজ এট ই ওৱান। তো কি হ'ব চোৱা, যদি আমাৰ এই চি পইণ্টটো, ক্ৰেংকৰ চি পইণ্টটো যদি চি ওৱানত থাকে বা শ্লাইডাৰটো যদি চি ওৱানত থাকে, তেতিয়া আমাৰ যোনটো শ্লটেড লিভাৰ, শ্লটেড লিভাৰৰ ডি পইণ্টটো ডি ওৱানত থাকিব আৰু টুলটো ই ওৱানত থাকিব। হুৱেন শ্লাইডাৰ ৰটেটছ এণ্টি ক্লক ৱাইজ ফ্ৰম চি ওৱান টু চি টু, ডি ৰটেটছ এণ্টি ক্লক ৱাইজ ফ্ৰম ডি ওৱান টু ডি টু এণ্ড দ্য টুল মুভছ ফ্ৰম ই ওৱান টু ই টু কমপ্লিটিং দ্য ফৰৱাৰ্ড ষ্ট্ৰক, ডেট ইজ কাটিং ষ্ট্ৰক। তো ইয়াত চোৱা, যেতিয়া আমাৰ শ্লাইডাৰটো চি ওৱানৰ পৰা এই মই যোনটো গ্ৰীণ কালাৰে কাৰ্চিন দিছোঁ সেইটো চাইডে মুভ কৰিব এণ্টি ক্লক ৱাইজ ডাইৰেকশ্যনত, চি ওৱানৰ পৰা মুভ কৰি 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 যেতিয়া চি টু পাবগৈ, তেতিয়া কি হ'ব, আমাৰ যোনটো ডি পইণ্ট, ডি পইণ্টটো ডি ওৱানৰ পৰা মুভ কৰি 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 এণ্টি ক্লক ৱাইজ মুভ কৰি ডি টু পাবহি, আৰু তেতিয়া টুলটো কি হ'ব, ই ওৱানৰ পৰা ই টু পাবগৈ, আৰু ই ওৱানৰ পৰা ই টু পালে সেইটো হ'ব কি, ফৰৱাৰ্ড ষ্ট্ৰক। এগেইন হুৱেন দ্য শ্লাইডাৰ ৰটেটছ এণ্টি ক্লক ৱাইজ ফ্ৰম চি টু টু চি ওৱান, যেতিয়া আকৌ চি টুৰ পৰা এণ্টি ক্লক ৱাইজ মানে একেটা ডাইৰেকশ্যনতে আগতে যোনটোত গৈছিলে, এণ্টি ক্লক ৱাইজ আহি পিনি চি ওৱান পাবহি, চি টুৰ পৰা আহি পিনি চি ওৱান পাবহি, ডি ৰটেটছ এণ্টি ক্লক ৱাইজ ফ্ৰম ডি টু টু ডি ওৱান, ডি টু কি হ'ব, ডি টুৰ পৰা এণ্টি ক্লক ৱাইজ আহি আমাৰ যোনটো ডি পইণ্টটো ডি ওৱান পাবহি, এণ্ড দ্য টুল মুভছ ফ্ৰম ই টু টু ই ওৱান কমপ্লিটিং দ্য ৰিটাৰ্ণ ষ্ট্ৰক। তো কি হ'ব, টুলটো আকৌ ই টুৰ পৰা পিছলৈ আহি ই ওৱান পাবহি, ৰিটাৰ্ণ ষ্ট্ৰক কম ল'ব। আৰু কাটিং ষ্ট্ৰকত কি, ইন কাটিং ষ্ট্ৰক শ্লাইডাৰ কভাৰ এংগল আলফা কল কাটিং এংগল, এণ্ড ইন ৰিটাৰ্ণ ষ্ট্ৰক শ্লাইডাৰ কভাৰ এংগল বিটা কল ৰিটাৰ্ণ এংগল। তো কাটিং ষ্ট্ৰকত কি হ'ব, আলফা এংগল কভাৰ কৰে আৰু ৰিটাৰ্ণ ষ্ট্ৰকত বিটা এংগল কভাৰ কৰে। ইয়াতো কি হয়, আলফাটো ডাঙৰ হয়, বিটাটো সৰু হয়, তো সেইটো কাৰণে কুইক ৰিটাৰ্ণ হয়। চ' এই বস্তুটো তোমালোকে এটা এটাকৈ লাইন পঢ়ি বস্তুটো ফিল কৰিলেহে বুজি পাবা, নিজে যদি চাই যোৱা কোনডোখৰ পৰা কেনেকৈ যাব তেতিয়াহে বুজি পাবা ভালদৰে। চ' এবাৰ ভালদৰে পঢ়ি চাবা। তো ইয়াৰ এনিমেশ্যনটো মই দেখাইছোঁ তোমালোকক। চ' এইটো হৈছে উইথৱৰ্ড কুইক ৰিটাৰ্ণ মেকানিজিম। ইয়াত চোৱা, ক্ৰেংকটো ঘূৰিছে, ক্ৰেংকটোৰ ঘূৰাৰ কাৰণে কি হৈছে, শ্লটেড লিভাৰডালো ঘূৰিছে, আৰু শ্লাইডাৰটো কি হৈছে, শ্লটেড লিভাৰত শ্লাইড কৰিছে, আৰু সেই শ্লাইডাৰটোৰ পৰা আমাৰ এডাল এক্সট্ৰা লিংক দি আমি টুলটো কানেক্ট কৰি থৈছোঁ, আৰু যিহেতু শ্লাইডাৰটো ঘূৰোঁতে কি হৈছে, আমাৰ সেই টুলটো আগ পিছ কৰিছে। চ' আগলৈ যাওঁতে সেইটো হৈছে ফৰৱাৰ্ড ষ্টক য'ত কাটিং হ'ব, আৰু বেকলৈ আহোঁতে সেইটো ৰিটাৰ্ণ ষ্টক য'ত সি আইডিয়েল আহিব, মানে একো কাট নকৰে ঘূৰি আহিব, আৰু কাটিং ষ্টকটোত বেছি টাইম লাগে, ৰিটাৰ্ণটো সোনকালে হয়, সেইকাৰণে এইটোক কয় কুইক ৰিটাৰ্ণ মেকানিজিম। ইয়াতো মই যেনেকৈ কৈছিলোঁ, কাটিং এংগল ইজ গ্ৰেটাৰ দেন ৰিটাৰ্ণ এংগল, চ' দ্য টাইম টেকেন ইন ফৰৱাৰ্ড ষ্ট্ৰক ইজ মোৰ দেন দ্য টাইম টেকেন ইন ৰিটাৰ্ণ ষ্ট্ৰক, হেণ্ড কুইক ৰিটাৰ্ণ মেকানিজিম। ইয়াতো ছেমেই হয়, কাটিং এংগলটো বেছি হয়, সেইটো কাৰণে কি হয়, ৰিটাৰ্ণটো সোনকালে হয়, আৰু সেইকাৰণে কয় কুইক ৰিটাৰ্ণ মেকানিজিম। আৰু ইয়াতো টাইম ৰেচিঅ'টো একেই, আলফা বাই বিটা, তো আলফা বাই 360 মাইনাছ আলফা হ'ব, বা বিটা এংগলত লিখিবলৈ গ'লে আলফাটো কি হ'ব, 360 মাইনাছ বিটা বাই বিটা। চ' এইটো হৈছে টাইম ৰেচিঅ'।
सो आज आम स्लाइड सिंगल स्लाइडर क्रैंक मेकानिजम गोटेक इनवर्जन पढ़िल। सो जो तुम लोग क्या डाउट थके तुम लोग मोबा और भिडिओ मेक्सिमाम स्टूडेंटर शेयर करा। थैंक यू।